এটা ভাল খবৰ। তীৰ্থনগৰী হাজোত মুকলি হ'ল এখন বিশেষ বজাৰ, যিখন বজাৰত ব্যৱসায়ীৰ ৰূপত দেখা যাব একমাত্ৰ মহিলাসকলক। বজাৰখনৰ নাম দিয়া হৈছে সাপ্তাহিক মহিলা বজাৰ। মহিলা সবলীকৰণৰ ওপৰত গুৰুত্ব দি এই সুন্দৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে। শাক পাচলিকে ধৰি বস্ত্ৰলৈকে সকলো উপলব্ধ হ'ব ৰামদিয়াৰ এই মহিলা বজাৰখনত। ইয়াৰ উপৰিও গ্ৰাম্য অৰ্থনীতিত কিছু পৰিমাণে হ'লেও আগবঢ়াই নিয়াত এই বজাৰখনে সহায় কৰিব। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ নেতৃত্বত মুকলি কৰা বজাৰখন প্ৰতি দেওবাৰে পুৱা 7 বজাৰ পৰা 10 বজালৈকে ক্ৰেতাৰ বাবে মুকলি থাকিব। মহিলাসকলৰ উৎপাদিত বিভিন্ন সামগ্ৰী এই বজাৰত উপলব্ধ হ'ব। এই বজাৰ চলি থকাৰ মুহূৰ্তত 2 কিলোমিটাৰ নিলগত কোনো ধৰণৰ গুটকা, আইচক্ৰীম আদি বিক্ৰী কৰিব নোৱাৰিব। ইয়াৰ বাবে তীক্ষ্ণ দৃষ্টি ৰাখিব মহিলাসকলে। নিজৰ উৎপাদিত সামগ্ৰী বিক্ৰীৰ বাবে এখন নিৰ্দিষ্ট বজাৰ লাভ কৰি যথেষ্ট উৎফুল্লিত হৈছে মহিলাসকল। মহিলা বজাৰখন আনুষ্ঠানিকভাৱে মুকলি কৰে 3 নম্বৰ পঞ্চতীৰ্থ জিলা পৰিষদৰ সদস্য বিপুল দাসে। ব্যুৰ' ৰিপৰ্ট, টাইম 8।